Terus opak syuting kalau berat, muluk missing cinema, so ayang sore om nam cinema ada syuting solil dong already. Mau just eta bumuki mari bo lagi. Mau pemoy di bawah mana silu, muluk director Rajkumar Pegu, orang producer muluk hijau laga su, aru nine no. Orang kasum ko aina actress aina aktor dong. তাৰে মাজত মই বোলোম কি সহায় কৰিব পাৰোঁ কেনেকুৱা এক্টিং কৰিব পাৰোঁ নাজানো জাষ্ট সৰু ৰোল এটাৰ কাৰণে মই গৈ আছোঁ মোক এটা কথা মই জনাব বিচাৰিছোঁ অহাবাৰ মোৰ কাৰ্যক্ৰম আৰম্ভ হ'ব অহাবাৰ মোৰ ৰিলিজ কৰিম আবেনকাই পাৰ্ট টু আবেনকাই পাৰ্ট টু ইতিমধ্যে মোৰ কিছু কাম মোৰ লাহে লাহে মোক ডকুমেণ্টেশ্যন মোৰ কাগজ পত্ৰৰ কাম এতিয়া চলি আছে স্ক্ৰিপ্টৰ কাম চলি আছে ধৰক গানবিলাকো লাহে লাহে চলি আছে দুই এটা মঞ্চত মই ধেমালিতে গাই ফুৰোঁ এতিয়া আকৌ এবাৰ মই চবকে আওৰাই দিব বিচাৰিছোঁ হ'বনে বিকেল কুমাৰ তাকুংগাম মাৰ মই কাপোনে শিল্পী হয় টাকাৰ পাতিৰ বিংৰাক টাকাৰ পাতিৰ বোলো আনিছোঁহে মই তাৰপৰা মমলো গাড়ী দোকলা ধুম পাই মানে ৰেম পাই না মই তানিয়ে মোদাং না কাৰণ টাকাৰ পাতি আনিছো এইটো উমাকান্ত বৈছিল আনিছো এইটো গান মনে কৰিলে এই অশ্বিনী অশ্বিনী মোৰ এক্টিং না গতিকে বোলো আয়াং আলু বোলো তানি মই আই পাম তন্দুৰি চিকেন মাং জেতি জেলা ৰগলা দনাম মাং আছি নাঙো নাম দে লৈনে আপমাং উল্লৈ সুগেলাং আয়াঙৈ বিনাম দেমাং দুমন দুমন না কলা দৈ পুনামাং মাংকিম মাংকিনাং কাংকিম কাংকিনাং কাবমাম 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 পিতার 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 পিবম কাবমাম কাবমাম তুতার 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 তুবম উস্কি ব্রান্দি বাতকা সুগেল বাতকা নক নানম তৎকা নক বাপম তৎকা নক বিমাং নমনাং কুল দিল পে লগে জতকা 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 হয় দিল পে লগে জতকা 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 হয় দিল পে লগে জতকা রম আসলতে মো কয়বই লুকা মো তাত পরম মগে মা কারণ শিল্পী গান মনে শিল্পী যাতে আনে সুপকে আয়া সমপ টাকা মই আয়াং আমি বিতিল দোলাং মোলো আগবাই গৈ থাকি শ্বুটিং চলিল দুং বাবা দলে আয়াং শ্বুটিং চলিল দুং পুলিচ ড্ৰেছ চেম গেলা ন কাপে মসুদান আছে পুলিচ ড্ৰেছ একদম এইটো মোৰ মানে আইপা বনাম ড্ৰেছ কাৰণ ড্ৰেছ গান টানি কৰি আহিব পছন্দ আহিম চেম গতিকে আৰু এটা কথা ভাল লাগিছে শ্বুটিং ইকলো গুদুমাই গৰু চুকে চাম্পা ডাঙৰে নুমাই লাম্বাৰ চহ কাহানা মতিলোঁ বিকত জিৰাই গেল বাইক দুমনে কৰিলে হেলমেট দুমান কৰিলে জিৰাই গেল হেলমেট আমি গলিব চুৰোঁ গতিকে ভাল লাগিছে মোলোক দ্বাৰাই অন্তত ছিল শিক্ষা এটা বঢ়িয়া এই বোলো আৰু এক আগেৰে আমি গেৰ তাকলা দিওঁ তেল নবজাওঁ আমি
बुक लोदम पैसा नॉर्मल है दूधा।